ধেমাজিত সদৌ দিহিঙীয়াই বংশাৱলীৰ অধিৱেশন ধেমাজিৰ টেলিজানৰ চুহুংমুং ক্ষেত্ৰত তিনিদিনীয়াকৈ অনুষ্ঠিত কৰা হয় সদৌ দিহিঙীয়া বংশাৱলী অসমৰ ধেমাজিৰ অভিৱৰ্তন উক্ত অভিৱৰ্তনত উজনি অসম আৰু উত্তৰ অসমৰ পৰা দিহিঙীয়া বংশৰ প্ৰায় 14টা ফৈদৰ লোকসকলে অংশগ্ৰহণ কৰে দেওবাৰে বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা উলিওৱাৰ পিছত মুকলি সভা অনুষ্ঠিত কৰা হয় নিউজ টেক্স ৰিপৰ্ট জোনাই বাৰ্তা কিছু আঁতৰাই দিবৰ বাবে মই গৰাকীক আহ্বান এই সকলো সাংস্কৃতিক দলে যিহেতু ধন্যবাদ জনাইছোঁ যিহেতু আজি আমাৰ এই তিনিদিনীয়া কাৰ্যসূচীটো ইমান সুন্দৰভাৱে সফল কৰি তোলাৰ কাৰণে অসমৰ বিভিন্ন প্ৰান্তৰ লোক আহি আমাৰ আজি এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিলে তিনিদিনীয়া কাৰ্যসূচীত আমি যথেষ্ট অনুষ্ঠান লৈ আজি এই অন্তিম দিনৰ কাৰ্যসূচীত আমি অন্তৰ্ভুক্ত হৈছোঁহি আৰু খুব কম সময় বিশ্বৰ ভিতৰতে আমাৰ মুকলি সভাখন অনুষ্ঠিত হ'ব মুকলি সভাখনত আমাৰ বিভিন্ন ধৰণৰ বিশিষ্ট অতিথিক নিমন্ত্ৰণ কৰা হৈছে জয়ন্ত বৰগোহাঁই ছাৰহঁতৰ নিচিনা বিজ্ঞ পণ্ডিতসকলক আমি নিমন্ত্ৰণ কৰিছোঁ এই মুকলি সভাতে দিহিঙীয়া বংশৰ ওপৰত যথেষ্ট আলোচনা হ'ব আৰু আজি আমি এই এটা বাৰ্তা প্ৰেৰণ কৰিলোঁ যে শোভাযাত্ৰাত সকলো দল সংগঠনৰ কৃষ্টি দলসমূহক লৈ আমি শোভাযাত্ৰা আৰম্ভ কৰিলোঁ এই কৃষ্টি দলৰ মূল বাৰ্তা হ'ল কি আহোমসকলে 600 বছৰ ৰাজত্ব কৰোঁতেও বৰ অসম তৈয়াৰ কৰিবৰ কাৰণে সকলো জাতি জনগোষ্ঠীক লৈ যি মিলা প্ৰীতিৰে বৰ অসম তৈয়াৰী কৰিছিলে সেয়েহে সমন্বয়ৰ বাৰ্তা প্ৰেৰণ কৰিছিলে সেই সমন্বয়ৰ বাৰ্তা প্ৰেৰণ আমাৰ দিহিঙীয়া বংশধৰসকলে অটুট ৰাখিব বিচাৰিছে সেয়েহে সদৌ দিহিঙীয়া বংশধৰ হৈ আমাৰ যিসকল কৃষ্টি দল যি কৃষ্টিৰ যি ফৈদৰ লোকসকল আহি অংশগ্ৰহণ কৰিলে আমি উদযাপন সমিতি হৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে আমি ইয়াৰ পৰাই মেছেজ এটা দিব বিচাৰিছোঁ যে আমাৰ অসমত যিমানবোৰ আহোমৰ দল সংগঠন আছে সকলোৱে যাতে এক হৈ আমি অসমখনৰ ৰক্ষাৰ ক্ষেত্ৰত যি এই আমাৰ বিশৃংখলতাৰ এটা পৰিৱেশ সৃষ্টি হৈ আছে সেই পৰিৱেশটো যেনে সুকলমে আনিব পাৰোঁ তাৰ এটা ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি সদৌ দিহিঙীয়া বংশালীয়ে পদক্ষেপ লোৱা হৈছে আৰু সেই পদক্ষেপত যাতে অসমৰ বিভিন্ন প্ৰান্তৰ সংগঠনসমূহে আমাৰ লগত সহযোগিতা কৰে তাৰে কামনা কৰিছোঁ লগতে অসমৰ যিমানবিলাক সমস্যা আছে সেই সমস্যাবিলাক আমি সকলোৱে লগ হৈ অসমত এক হৈ আমি এক হৈ যাবৰ কাৰণে এক হৈ আমাৰ সমন্বয় বাৰ্তা প্ৰেৰণ কৰিবৰ কাৰণে চেষ্টা কৰা হৈছে সেয়েহে সকলোকে সহযোগিতাৰ কামনা কৰিছোঁ ধন্যবাদ